আৰু এই মুহূৰ্তত এটা অতি গুৰুত্বপূৰ্ণ খবৰ দিব বিচাৰিছোঁ। কিমান নিৰ্দয় হ'ব পাৰে মানুহ এটা বিশেষ দৃশ্য দেখিলে, সেই কথা আপুনিও ভাবিবলৈ বাধ্য হ'ব। বৰ্বৰভাৱে মৰিয়াই মৰিয়াই এটা কুকুৰক হত্যা কৰা হ'ল আৰু সেই ভিডিঅ' কেমেৰাত বন্দী কৰা হ'ল, আৰু কেমেৰাত বন্দী হৈ পৰা এই বিশেষ ভিডিঅ' এতিয়া দেশজুৰি চৰ্চিত হৈ পৰিছে। এইখন অসমতে এটা কুকুৰক বৰ্বৰ আৰু নৃশংসভাৱে মৰিয়াই মৰিয়াই হত্যা কৰাৰ ভিডিঅ' এতিয়া দেশজুৰি চৰ্চিত হৈ পৰিছে, আৰু তাৰ পাছতে তৎপৰ হৈ পৰিছে আৰক্ষী। আমি এই মুহূৰ্তত সবিশেষ খবৰ টাইমিত দৰ্শকসকলৰ বাবে লৈ আহিছোঁ। অতি নিষ্ঠুৰ আৰু বৰ্বৰভাৱে হত্যা কৰা হৈছিল এটা প্ৰভুভক্ত। ছাগলীয়ে কামোৰাৰ বাবে প্ৰভুভক্তক হানি খুচি নিৰ্দয়ভাৱে হত্যা কৰিছিল এজন বিশেষ ব্যক্তিয়ে। মাত্ৰ এটা ছাগলীক কামুৰিছিল, যাৰ বাবে হানি খুচি হত্যা কৰা হ'ল। কুকুৰক মৰিয়াই মৰিয়াই হত্যা কৰিছিল দিলীপ শইকীয়া নামৰ এই ব্যক্তিজনে। আৰু অতি ভয়ংকৰ দৃশ্য আহি পৰিছে কমলপুৰৰ কুচুমপুৰৰ পৰা। ইতিমধ্যে মোবাইলত সেই দৃশ্য বন্দী হৈছে, আৰু কুকুৰ হত্যা কৰি এইবাৰ জেলৰ ভাত খাবলগীয়া হ'ল দিলীপ শইকীয়াই। প্ৰভুভক্ত হত্যা কৰি জেললৈ যোৱাৰ পথ প্ৰশস্ত হৈ পৰিছে দিলীপ শইকীয়াৰ। প্ৰকৃতিপ্ৰেমী সংস্থা ইতিমধ্যে কমলপুৰ থানাত দিলীপ শইকীয়াৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিছে। গোচৰ ৰুজু কৰাৰ পাছতে তদন্ত কৰি জেল হাজতলৈ প্ৰেৰণ কৰা হৈছে দিলীপ শইকীয়া। বৰ্বৰ আৰু নৃশংসভাৱে এটা কুকুৰক মৰিয়াই মৰিয়াই হত্যা কৰা হ'ল। লাকী ফাউণ্ডেশ্যনৰ পল্লৱী গগৈ তৎপৰতাতে আৰক্ষীয়ে আটক কৰিছে পাখণ্ড দিলীপ শইকীয়া। অতি নিষ্ঠুৰ আৰু বৰ্বৰভাৱে প্ৰভুভক্তক হত্যা কৰিছিল এজন ব্যক্তিয়ে, আৰু তাৰ পাছতে প্ৰকৃতিপ্ৰেমী সংস্থাসমূহ তৎপৰ হৈ পৰিছিল, আৰু টুইটাৰ সামাজিক মাধ্যমত এই ভিডিঅ' ভাইৰেল হৈ পৰিছিল। আৰু যি দৃশ্য আমি আপোনালোকক এই মুহূৰ্তত কোনো কাৰণতে দেখুৱাব নোৱাৰোঁ, কাৰণ অতি বৰ্বৰ আৰু অতি নৃশংস আছিল এই দৃশ্য। এটা ছাগলী কামোৰাৰ বাবে বৰ্বৰভাৱে মৰিয়াই মৰিয়াই এটা কুকুৰক হত্যা কৰা হৈছিল, আৰু অতি নৃশংস আৰু জঘন্যভাৱে হত্যা কৰা হৈছিল কুকুৰটো, যাৰ বাবে আমি সেই দৃশ্য আপোনালোকক এই মুহূৰ্তত দেখুৱাৰ পৰা বিৰত আছোঁ। কিন্তু এই ব্যক্তিজনক এই মুহূৰ্তত আটক কৰা হৈছে, আমি দৃশ্যাংশ আগবঢ়াইছোঁ। আমাৰ হাতত মন্তব্য আছে, মন্তব্য আগবঢ়াইছোঁ। এনেকুৱা মানুহ কামুচি, দামুৰি কামুচি, ছাগলী কামুৰি, গাভিনী ছাগলী, অলপতে গাভিনী ছাগলী এটা মাৰি পেলাই দিছিল, কুকুৰে খাই পেলাইছিল। এনেকৈ কোনোবা গৃহস্থ ওলাই বিচাৰি গ'লে আমাৰ কুকুৰ নহয়, তোমাৰ মাৰি পেলোৱা, আমাৰ তাতে আমি কোনো বিচাৰি নাযাওঁ। সেনেকুৱা ভাষা বহুত কামুচি, বহুত এতিয়াও বহুত কুকুৰ আছে। এই ৰ'বা, চকবিলাকত মুৰ্গী কাটে, মুৰ্গীৰ নাৰী ভৰ্তি খাব পাৰে, যেতিয়া খাব নাপাব সেইদিনা যায় আৰু ছাগাল কামুৰিব, দামুৰি পোহৰে কামুৰিব, কামুৰি মাৰি পেলোৱে মানুহকো কামাইছে দুটা তাক। এদিনাখন ঘৰ মানুহ থকা মুদ্ৰাৰে মানুহ এজন চাহ সিহঁতে পোহনীয়া মাইকী মাইকী কুকুৰীয়া পোৱালি দিছিল, কাষেদি মানুহটো গেলে মাত্ৰ উদং যাই ঘপ্পা হকাই ভৰিত কামাত দিছিল। যোৱাকালি আমি এটা এজেহাৰ পাইছিলোঁ যে আমাৰ কুচুমপুৰ গাঁৱতে এজন লোকে এটা কুকুৰক খুব বেয়া ধৰণে চাল কৰিছিলে, আৰু যাৰ ফলত কুকুৰটো আমি বিচাৰি নাপালোঁ কুকুৰটো, কিন্তু ভাবিছোঁ যে কুকুৰটো হয়তো তেওঁলোকে মাৰি পেলাই ক'ৰবাত পেলাই দিলে। আমি চাৰ্চ কৰিলোঁ বহুত জেগাত, নাপালোঁ। তো এই সংক্ৰান্তে আমি এটা কেছ লৈছোঁ, কেছ লৈ আমি এজন মানুহক আটক কৰিছোঁ, আৰু আমি যিখিনি আইনগত ব্যৱস্থা সেইখিনি আমি ল'ম। আচলতে এইটো কমলপুৰ এৰিয়া, ইয়াতে আমাৰ পৰা ফোন, মানে আমালৈ ফোন এটা আহিলে যোৱা ৰাতি পৰহি, যে বাইদেউ আমাৰ এৰিয়াত এনেকৈ এনিমেল ক্ৰুৱেলিটিৰ এটা ঘটনা ঘটিছে, মানে ছাগলী কামোৰা বুলি এজন মানুহে, মানে এই দিলীপ শইকীয়া নামৰ মানুহজনে বাটৰ কুকুৰ এটা, কোনো গৰাকী তেখেতৰ বিশেষ নাই, বাটৰ কুকুৰ এটাক মৰিয়াই মাৰে মানুহ, বহুত মানুহৰ সন্মুখত, অকলে নহয় তেখেতৰ ককাই ভাইবোৰো জড়িত, চবেই খেদি খেদি, মানে এটা ইমান সৰু প্ৰাণী এটা খেদি খেদি এনেকৈ বৰ্বৰ এটা এনেকৈ মাৰিছে। তাৰপিছত মোলৈ ভিডিঅ'টো পঠালে যে বাইদেউ এইটো চাওক এনেকৈ, মই কৈছোঁ আপোনালোকে ৰাখক, মই এক ঘণ্টাত গুৱাহাটীৰ পৰা আহি আছোঁ, এক ঘণ্টাটো বেছি লাগি যায়, তথাপিও আমি যিমান পাৰোঁ এক ঘণ্টাৰ ভিতৰত আমি ইয়াত আহি পাইছোঁ, মই ক'লো কুকুৰটো আমি ট্ৰিটমেণ্ট কৰিম। কিন্তু মই আহি পোৱাৰ 5 মিনিটমানৰ আগতে তেওঁলোকে মোলৈ ফোন কৰিছে, বাইদেউ এটা ঘটনা হৈ গ'ল, কুকুৰটোতো আমাৰ ওচৰৰ মানুহবিলাকে নি জংঘলত এৰি দি আহিলে। তো মই ক'লোঁ আমি আহিয়ে আছিলোঁ যেতিয়া, আপোনালোকে জংঘলত কিয় এৰিলে, আমাক বিচাৰি দিয়ক। তেওঁলোকে আমাক নি পেলাই জংঘলত ৰাতি প্ৰায় 2 ঘণ্টা 2.5 ঘণ্টা আমাক ঘূৰালে যে এইটো জংঘলতে আছে, আমি বিচাৰিলোঁ কিন্তু নাপালোঁ। মোৰ দাউত কাষতে এখন নদী আছে, কিজানি নদীত তেওঁলোকে পেলাই দিলে আৰু বডিটো এতিয়ালৈকে আমি পোৱা নাই।
বাকিখিনি তেওঁলোক পুলিচে কৰিব, পুলিচৰ কাম তেওঁলোকে কৰিব, কেনেকৈ বডিটো কি হ'ল কি সেইখিনি আমি নাজানো, আমাৰ কামখিনি আমি কৰিছোঁ আৰু ডিপাৰ্টমেণ্টে বহুত হেল্প কৰিছে,